দিগ্বৈত উন্নয়নৰ ফপোলা স্বৰূপ। এটা পথৰ বাবে জীয়াটো ভুগিছে গোলাইবাসী ৰাইজে। আজি পৰ্যন্ত পথটো সম্পূৰ্ণ নোহোৱাৰ অভিযোগ গাঁওবাসী ৰাইজৰ। উন্নয়নৰ ঢাক ঢোল বজোৱা চৰকাৰৰ দিনত দিগ্বৈত উন্নয়নৰ ফপোলা স্বৰূপ। দিগ্বৈ বিধানসভা সমষ্টি গোলাইগাঁও পঞ্চায়ত 5 নম্বৰ ৱাৰ্ড পাবৈ নৱজ্যোতি গাঁৱৰ এটা অৰ্ধনিৰ্মিত পথ। চাওক এই পথটোৰ দৃশ্য। গাঁওখনত ৰূপায়িত কৰা এটা আঁচনিও আজি পৰ্যন্ত সম্পূৰ্ণ নকৰাৰ অভিযোগ উত্থাপন কৰিছে গাঁওবাসী ৰাইজে। 5 বছৰ পূৰ্বে নিৰ্মাণ কৰা পথটোৰ কাম সম্পূৰ্ণ নহ'ল আজিও। কেইবা শতাধিক লোকে বসবাস কৰা গাঁওখনৰ একমাত্ৰ পথটো বিধায়ক সুৰেণ ফুকনে আধাৰশিলা স্থাপন কৰিছিল। পথটোৰ ঠিকা সুৰেণ ফুকনৰ অতিকৈ ঘনিষ্ঠ দুলাল মেচ নামৰ ঠিকাদাৰজনে কৰিছিল পথটোৰ নিৰ্মাণ। কিন্তু পথটোৰ কাম আৰম্ভ কৰি নিম্নমানৰ কাম কৰাৰ বাবে গঞা ৰাইজে অভিযোগ কৰাত আজি পৰ্যন্ত ঠিকাদাৰে অৰ্ধনিৰ্মিত কৰি ৰাখিলে এই পথটো। পথটো অৰ্ধনিৰ্মিত কৰাৰ বাবে এতিয়া তীব্ৰ ক্ষোভ উজাৰিছে গাঁওবাসীয়ে। ৰাস্তাটো মানে আমাৰ বিশেষকৈ মানে স্কুলৰ ল'ৰা ছোৱালী যাবলৈ দিগদাৰি হয়। জোতা মানে দুযোৰকৈ নিব লাগে, এযোৰ হাতত লৈ এযোৰ স্কুলৰ মানে সেই প্ৰাইভেট স্কুলত পঢ়া বা গভৰ্ণমেণ্ট যিকোনো স্কুলত পঢ়া স্কুলৰ ল'ৰা ছোৱালী বিশেষকৈ মানে অসুবিধা হয়। এতিয়া 3-4 বছৰমান হ'ল চাগে পঢ়া, আৰু এইখিনি হ'ব হ'ব বুলি কৈ আছে কিন্তু আজিলৈকে হোৱা নাই। হ'ব বুলিতো কৈছিলে কিন্তু এতিয়াতো পঞ্চায়ত শেষ হ'ল, কাৰ্যকাল শেষ হ'ল, এতিয়া হেৰি ইলেকশ্যনো হ'ব, কিন্তু এতিয়ালৈকে দেখোন আমাৰ নহ'লেই। আগন্তুক লোকসভা নিৰ্বাচনত উচিত প্ৰত্যুত্তৰ দিয়াৰো হুংকাৰ প্ৰদান কৰিছে গাঁওবাসীয়ে। আমাৰ বহুত কষ্ট হয়, সেইকাৰণে আমাক ৰাস্তাটো লাগে, বিশেষকৈ ওলোৱা সোমোৱা আমাৰ গৰু ছাগলী লৈ কিনে অকণমান অসুবিধা। এইটো কাৰেণ্টটোতো নাজানো কেনে কোনে কি কৰিলে সেইটো নাজানো। 100 ঘৰ ওচৰা ওচৰি হ'বই, একদম আমি লাঠি লৈ লৈ কিনে ৰাস্তাত পাৰ হৈ যাওঁ। এতিয়াতো একোৱে নাই, পানী চানি ক'বকেই নাই। ব্যুরো রিপোর্ট সচ দা রিয়ালিটি।